ओप्पो रेनो 8T 5G আজি রাখিয়ে মোবাইল ললে যোহাটৰ পৰা আনিলোগে তে পাৰ্টিটো বাকি হৈ আছে আৰু কেতিয়া মাংস খুৱাই হেনে ৰাখি নমস্কাৰ সীমা চিলিয়াছ ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ আপোনালোক সকলো নিশ্চয় ভালে আছে আমাৰো ভালে আৰু মোৰ আগৰ যিটো বিহুৰ ভিডিঅ' আছিলে বিহুত আমাৰ বিহুলৈ কোন আহিছিলে সেই ভিডিঅ'টো দিছিলোঁ সকলোৱে মোক সঁহাৰি জনাইছে খুব ভাল লাগিছে সকলোৱে একে মই অশেষ ধন্যবাদ জনাইছোঁ আৰু আজি মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ ইয়াত দেখাক স্কুললৈ আনিলোঁ ইয়াতে বহি থাকোঁ এই বৰ্তাহঁতৰ ঘৰতে আৰু ইয়াৰ পৰা ভিডিঅ'টো আজি আৰম্ভ কৰি দিলোঁ আৰু এতিয়া যোৰহাটলৈ গৈছিলোঁ লগৰ এজনী মোবাইল এটা আনিলোঁগৈ আহি পেলাই বহিছোঁহি তাৰপাছত আজি মই আপোনালোকক মোৰ ভিডিঅ'ৰ যোগেদি দেখুৱাম আমাৰ দেহাই মানে প্ৰথম এবাৰ বিহুত সৃষ্টিশীল নৃত্যত নৃত্য কৰিছিলে এটা গানত আৰু তাকে অকণমান আপোনালোকলৈ আগবঢ়াম আৰু আপোনালোকে আশীৰ্বাদ কৰিব সি আগলৈ যাতে এনেদৰে আগুৱাই যাব পাৰে আৰু এবাৰ আমাৰ ঘৰৰ ওচৰৰ বিহুত প্ৰথম সি বিহু নাছিলে আপোনালোক সকলোৱে কেনেকুৱা হৈছে জনাব আজি মই মোৰ ভিডিঅ' তাৰ মানে বিহু নহয় এটা আধুনিক গীতৰ নৃত্যত সি নাচিছিলে তাকে আপোনালোকলৈ আগবঢ়াম গতিকে আপোনালোক সকলোৱে চাব বুলি আশা কৰিলোঁ আৰু যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ গতিকে আহকচোন চাওঁ আজি দেহাৰ নাচটো আৰু কেনেকুৱা হৈছে জনাবলৈ নাপাহৰিব আপোনালোকে গতিকে এতিয়া চাওকচোন আৰু এয়া চাওকচোন আমাৰ দেহা বিহু বুলি একদম ক'ব নোৱাৰা হৈ আছে ওচৰৰ দাদা এজনৰ লগত পুৰা নাচোন গান লগাইছে Oh,
আমি বিয়ানামো গাইছিলো, তারে অকণমান গোটেই ভিডিও দিব নোৱাৰো কাৰণ ভিডিওটো ডাঙৰ হৈ যাব, সেইবাবে তাৰো অকণমান ভিডিও আপোনালোকলৈ আগবঢ়াম। প্ৰাইজ নাই পোৱা কিন্তু গালো আৰু, ওচৰতে বিহু হৈছিলে, নোগোৱাকে থাকিলেতো ভাল নালাগে, সেইবাবে আমি বিয়ানামো গালো, ওচৰৰ কেইগৰাকীমান বৌ আৰু মই এনেকৈ লগ লাগি তাৰো অকণমান ভিডিও আপোনালোকলৈ আগবঢ়াইছোঁ, গতিকে সেয়াও চাব বুলি আশা কৰিলোঁ। আৰু এয়া আমাৰ লগৰ কেইগৰাকীয়ে বিয়ানামৰ বাবে পুৰা সাজোন কাচন কৰি আছে, আমি প্ৰথমতেই গাম এয়া, গতিকে এয়া ৰেডি হৈছোঁ আৰু। এয়া আমাৰ লগৰ কেইগৰাকী অকণমান দেখুৱাই দিলোঁ।